মই এটাই অনুৰোধ জনাওঁ যে মোৰ হেৰি অতি সোনকালে যেন ফাঁচি দিয়ে বুলি মই অতি সোনকালে অনুৰোধ জনাওঁ। আৰু অসমৰ মুখ্যমন্ত্ৰীলৈ মই অনুৰোধ জনাইছোঁ, প্ৰণাম কৰিছোঁ। গোলাঘাট জিলাৰ নাওজান আৰক্ষী চকীৰ অন্তৰ্গত 2 নং মৰাজানত যোৱা 22 এপ্ৰিলত এক জঘন্য হত্যাকাণ্ডৰ ঘটনা সংঘটিত হৈছিল। নাওজান অঞ্চলৰ 2 নং মৰাজানৰ বিপিন শইকীয়া নামৰ এজন নামঘৰীয়াক সন্ধিয়া নামঘৰৰ পৰা চাকি বন্তি জ্বলাই ঘৰলৈ আহি থকা অৱস্থাতে প্ৰশান্ত বৰা নামৰ এজন লোকে দাৰে হানি খুচি হত্যা কৰিছিল। ইতিমধ্যে প্ৰশান্তক আটক কৰি জেল হাজতলৈ প্ৰেৰণ কৰিছে সৰুপথৰ আৰক্ষীয়ে, কিন্তু এতিয়াও শংকিত হৈ আছে মৰাজনৰ গাঁওবাসী। হত্যাকাণ্ড সংঘটিত কৰা লোকজনে আগতেও বহুবাৰ গাঁৱৰ ৰাইজক বিভিন্ন ধৰণে হাৰাশাস্তি কৰাৰ লগতে এই ঘটনা সংঘটিত হোৱাৰ আগত জেললৈ গৈছিল বুলি জানিব পৰা গৈছে। জেইলৰ পৰা ওলাই আহি উক্ত ঘটনা সংঘটিত কৰাৰ পিছত পুনৰ যে জেইলৰ পৰা ওলাই আহি এনে নৃশংস ঘটনা সংঘটিত নকৰিব তাৰ কোনো নিশ্চয়তা নাই। সেয়েহে এতিয়া মৰাজনৰ ৰাইজে মৃত বিপিন শইকীয়াৰ বাসগৃহত সমূহ গাঁৱৰ গাঁওবুঢ়া, গাঁওৰক্ষী বাহিনী আৰু জ্যেষ্ঠ ব্যক্তি তথা 3খন গাঁৱৰ শতাধিক ৰাইজ একত্ৰিত হৈ প্ৰশান্তই যাতে আইনৰ সুৰুঙাৰে কোনো কাৰণতে হাৰি আহিব নোৱাৰে তাৰ বাবে ব্যৱস্থা লৈ মৃত্যুদণ্ড অথবা যাৱজ্জীৱন কাৰাদণ্ড দিয়াৰ দাবী উত্থাপন কৰিছে। ধৰণৰ মানে আমাৰ ৰাইজৰ আশংকা হৈছে, আজি বহুত দিনৰ ধৰি তেওঁ এনেকুৱা নাটকীয় কৰ্ম কৰি আছে। যোৱা সৌসিদিনা বিপিন শইকীয়াৰ পুত্ৰ জিতু শইকীয়াক কটাৰ অপৰাধত তেওঁক জেললৈ প্ৰেৰণ কৰা অৱস্থাত প্ৰশাসনে গাড়ীত তোলাৰ লগে লগে কৈছিলে, এইবাৰ মই ঘূৰি আহিলে এটা মই শেষ কৰিহে যাম। সেই বাক্য ব্ৰহ্মবাক্য এতিয়াও সেই সৌ সিদিনা বিপিন শইকীয়াক হৰিমন্দিৰত বন্তি জ্বলাই ঘূৰি আহোঁতে নগাদেৰে ঘপিয়াই ঘপিয়াই নৃশংসভাৱে হত্যা কৰাৰ পিছত প্ৰথম দিনা পলাই থাকে, দ্বিতীয় দিনা ৰাতিপুৱা ধৰি গাড়ী তোলাৰ লগে লগে কৈছে এইবাৰ মই ঘূৰি আহিলে 10টা কাটিম। গতিকে সি যে এনেকুৱা ঘটনা নকৰিব আমি সেইটো নুই কৰিব নোৱাৰোঁ, কাৰণ বাপেকৰ সম্পত্তি এশটা টিং পাওঁতেই বাপেক মৰিলে বুলি চুলি তুলি কাটি মৰি খালী পাতি সি সেই মৰি খালি মানে নিৰ্মাণ কৰিছে, নিজৰ পত্নীক তেওঁ ঘৰৰ পৰা খেদি দিছে। সেয়েহে আমি ৰাইজে এখন সভা পাতি তেওঁক আমাৰ গাঁৱৰ পৰা চিৰদিনৰ কাৰণে বিদায় দিবৰ কাৰণে আমি চিন্তা চৰ্চা কৰিছোঁ। প্ৰশাসনে পাৰিলে তেওঁক চিৰজীৱনৰ কাৰণে জেলৰ ৰাজত ৰাখক, অন্যথা তেওঁক ফাঁচি দি ইয়াৰ পৰা নিষেধ কৰিলে আমি ভাল পাম। এটা দিনত তেওঁ ডেকাৰ অৱস্থাতে এজনী ছাগলী চৌকেটিং বাগানত চুৰ কৰি পেলাই ধৰা পৰি সেই কুলিসকলে তেওঁক মাৰপিট কৰি পেলাই চুলি খুৱাই পঠিয়াই দিছিলে। সেই মুহূৰ্তত মই নিজৰ গাঁৱৰ কাৰণে মই গম পাই পেলাই এই গাঁৱত উলিয়াই দিয়াৰ কাৰণে মই দোকানৰ পৰা আহি থকা অৱস্থাত মোৰ কালে খুকুৰি মাৰিছিলে, কিন্তু খুকুৰিখন মই যিকোনো প্ৰকাৰে ব্যৰ্থ কৰি পেলাই মই বাচি আহি পেলাই প্ৰশাসনক জনালোঁ। সেই কেছ প্ৰশাসনৰ লগত থানাত এতিয়াও আছে। মই এজন 2 নং মৰাজান গাঁৱৰ গাঁওবুঢ়া। যোৱা 22 তাৰিখে যিটো হত্যাকাণ্ড সংঘটিত ঘটনা ইয়াত হৈছিল, সেই ঘটনাত হত্যাকাৰী প্ৰশান্ত বৰাক আমি সকলো ৰাইজে আমাৰ গাঁৱৰ তৰফৰ পৰা সেই হত্যাকাৰীক বিনা মানে কাৰণত কোনো আইনৰ সুৰুঙা নলৈ যাতে ইয়াত ভৱিষ্যত ইয়ালৈ ওলাই আহিব মুকলি আকাশৰ তললৈ ওলাই আহিব নোৱাৰে তাৰ কাৰণে আইনগত বিহিত ব্যৱস্থা কৰি বিশেষ কাৰাদণ্ডৰে দণ্ডিত কৰি তেওঁ যাৱজীৱন কাৰাদণ্ড বিহিব লাগে বুলি আমাৰ ৰাইজৰ তৰফৰ পৰাও আমি দাবী উত্থাপন কৰিছোঁ। আৰু এই দাবী আমি এই দাবী মহকুমাধিপতিলৈও আমি প্ৰেৰণ কৰিম বুলি আমি সিদ্ধান্ত গ্ৰহণ কৰিছোঁ। আৰু মহকুমাধিপতিৰ যোগেদি আমি মাননীয় অসমৰ মুখ্যমন্ত্ৰী মহোদয়লৈও আমি এই প্ৰতিলিপি প্ৰেৰণ কৰিম বুলি আমি ভাবিছোঁ।